হেল্ল' ফ্ৰেণ্ডসকল আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আছাম টেক হেল্প চেনেলৰ আজিৰ এই নতুন ভিডিঅ' লৈ ফ্ৰেণ্ডসকল আজি মই আপোনালোকৰ লগত আলোচনা কৰিম প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ বিষয়ে লগতে আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব অনলাইন সেই বিষয়েও দেখুৱাই দিম ত' ফ্ৰেণ্ডসকল প্ৰথমতে আমি জানি ল'ম যে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ পৰা কৃষকসকলে কেনেকৈ উপকৃত হ'ব বা আপুনি যদি এজন কৃষক তেনেহ'লে আপুনি কেনেকৈ লাভান্বিত হ'ব ইয়াৰ পৰা সেই বিষয়ে জানি ল'ম তল প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা হ'ল এনেকুৱা এটা যোজনা য'ত আপুনি খেতি বাৰী কৰিলে আপোনাৰ খেতিৰ কোনো ধৰণৰ যদি লোকচান হয় ধৰক প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে বানপানী বা খৰাখনীয়া বা তেনেকুৱা কিছুমান বা খৰালিৰ কাৰণে যদি আপোনাৰ খেতি পথাৰ নষ্ট হৈ যায় তেনেহ'লে কিন্তু আপোনালোকে ইয়াৰ পৰা টকা পাব এই টকাখিনি আপোনালোকে কেনেকৈ পাব সেই বিষয়েও জনাইছোঁ আৰু ফ্ৰেণ্ডসকল এই কথাটো আপোনালোকে মন কৰিব যে প্ৰধানমন্ত্ৰী যিটো সন্মান নিধি যোজনা আছে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনা সেই যোজনা আৰু এই যোজনাটো সম্পূৰ্ণ বেলেগ বস্তু সেইটো বেলেগ আৰু এইটো বেলেগ ফেনে ক'ল এইটো হ'ল এটা ইঞ্চুৰেঞ্চ এইটো হ'ল এটা ইঞ্চুৰেঞ্চ মই আপোনালোকক আকৌ এবাৰ কৈছোঁ এইটো হ'ল এটা ইঞ্চুৰেঞ্চ এই ইঞ্চুৰেঞ্চৰ জৰিয়তে আপোনালোকে টকা পাব চ' ভেন্ধল আপোনালোকে এপ্লাই কেনেকৈ কৰিব বা কেনেকৈ ৰেজিষ্টাৰ কৰিব সেই বিষয়ে পিছত দেখুৱাইছোঁ তাৰ আগতে ইয়াৰ পৰা আপোনালোকে কেনেকৈ লাভাম্বিত হ'ব কৃষকসকলে সেই বিষয়ে দেখুৱাইছোঁ জাষ্ট আপোনালোকক এটা কেলকুলেট কৰি দেখুৱাইছোঁ ইয়াতে চাওক কে ইঞ্চুৰেঞ্চ প্ৰিমিয়াম কেলকুলেট এটা অপশ্যন পাব আপোনালোকে ৱেবছাইটটোত অহাৰ লগে লগে মই আপোনালোকৰ কাৰণে ডিছক্ৰিপশ্যনৰ লিংক দি দিম আপোনালোকৰ তাৰপৰা ডাইৰেক্ট ইয়াতে আহি যাব ত' মই আপোনালোকক ইঞ্চুৰেঞ্চটো মানে এবাৰ কেলকুলেট কৰি দেখুৱাইছোঁ আপোনালোকক কিমানখিনি লাভ বা লাভাম্বিত হ'ব পাৰে তোমালোক ইয়াতে চাওক কি কয় হৈছে চেচন ধৰক দুহেজাৰ বিছ দিছোঁ বা ৰবি খৰি খৰিফ আৰু ৰবিত দুটা অপশ্যন চাগে যিকোনো ইয়াত আপোনালোকে দিব তাৰপিছত ইয়াৰ পৰা আপোনালোকে কি কৰিব ইয়াতো চিলেক্ট কৰি দিব মই আপোনালোকক যাৰ দেখুৱাইছোঁ আপোনালোকে কিমান কেনেকৈ কিমান টকা জমা দিলে কিমান টকা লাভ হ'ব মই প্ৰধানমন্ত্ৰী ফচল যোজনাটো চিলেক্ট কৰি দিছোঁ ইয়াৰ পৰা মানে ষ্টেট তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট তাৰপিছত আপোনাৰ যিটো হয় আপুনি যদি এই খেতিবিলাকৰ যিটো খেতি কৰিছে এইটো মোৰতে আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব তাৰপিছত আপোনাৰ কিমান হেক্টৰ মাটিত খেতি কৰিছে সেইটো দিব মই জাষ্ট ধৰক টু দিলোঁ টু হেক্টৰ দিয়াৰ পিছত তেতিয়া মই কি কৰিম কেলকুলেটাৰত ক্লিক কৰিম অ'কে টু হেক্টৰ মাটিত যদি খেতি কৰে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব আপুনি ইঞ্চুৰেঞ্চ কৰাৰ সময়ত জমা দিব লাগিব পাঁচ হাজাৰ পাঁচশ ত্ৰিছ টকা আৰু চৰকাৰে আপোনালোকে দিব ইয়াতে চাওক লিখিছে প্ৰিমিয়াম পে'ইড বাই ফাৰ্মাৰ আৰ এছ পাঁচ হাজাৰ পাঁচশ ত্ৰিছ টকা আৰু প্ৰিমিয়াম পে'ইড বাই গভ আৰ এছ এক লাখ তেসত্তৰ হাজাৰ পঁচাত্তৰ টকা আৰু ট'টেল আপুনি টকা পাব কিমান এক লাখ দহ হাজাৰ ছয়শ টকা আপুনি কিন্তু পাই যাব নিশ্চয় আপোনালোকে বুজি পাইছে আপোনালোকে নিশ্চয় দেখিবলৈ এইটো হ'ল কাঠ অফ ডেট এনেকুৱাকৈ আপোনালোকে কিন্তু ইয়াৰ পৰা মানে লাভান্বিত হ'ব আৰু যদি আপোনাৰ লোকচান হয় মানে আপুনি যদি কোনো ধৰণৰ ক্ষতি হয় তেনেহ'লে কিন্তু আপোনালোকে এই টকাখিনি পাই যাব তো মই জাষ্ট আপোনালোকক হিচাপ এটা দেখুৱাই দিলোঁ এতিয়া যদি আপোনালোকে ভাল পায় বা আপোনালোকে যদি কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰে তো আপোনালোকে যদি এজন কৃষক তেনেহ'লে আপুনি যদি এপ্লাই কৰিব বিচাৰে তেনেহ'লে ফাৰ্ষ্ট আপুনি আপোনাৰ ওচৰত থকা চি এছ চি চেণ্টাৰত যায় আপুনি এপ্লাই কৰিব পাৰিব আপোনাৰ যিখিনি নথি পত্ৰ আছে সেইখিনি লৈ যায় তাৰপিছত আপোনালোকে যদি ভাবে যে আপুনি নিজেই এপ্লাই কৰিব মোবাইলৰ হয় তেনেহ'লে আপোনালোকে এই যিটো অপশ্যন দেখুৱাব পাইছে ফাৰ্মাৰ কৰ্ণাৰ এই অপশ্যনটো আপুনি ক্লিক কৰিব লাগিব অ'কে ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনালোকে দুটাকৈ অপশ্যন পাব ইয়াতে চাওক লগ ইন ফ'ৰ ফাৰ্মাৰ আৰু এটা হ'ল গাইষ্ট ফাৰ্মাৰ তো আপোনালোকে কি কৰিব লাগিব লগ ইন ফ'ৰ ফাৰ্মাৰত ক্লিক কৰি দিব অ'কে ইয়াতে চাওক যেতিয়া আপুনি ইয়াতে ক্লিক কৰিব আপোনাৰ মোবাইল নাম্বাৰ খুজি আছে কেপচাৰ খুজি আছে খুজি আছে আমি যিহেতু মানে ফাৰ্ষ্ট টাইম ইয়াতে কি কৰিছোঁ লগ ইন কৰিছোঁ চ' আমাৰ মোবাইল নাম্বাৰটো নিশ্চয় ইয়াতে ৰেজিষ্টাৰ হোৱা নাই তো আপোনালোকে কি কৰিব তলত যিটো অপশ্যনটো কৰিছে ডণ্ট হেভ এ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সমূহ এনেকুৱাকৈ আহিব এড্ৰেছ চাওক আপোনালোকে সকলো ডিটেইলছ বঢ়াই দিব আপোনাৰ নাম তাৰপিছত ৰিলেশ্যনশ্বিপ ৰিলেটিভ নেম মোবাইল নাম্বাৰ এছ কেটেগৰী চেণ্ডাৰ আপোনাৰ যি আছে ফাৰ্মা ডিষ্ট্ৰিক্ট ষ্টেট সকলোখিনি আপোনালোকে বহুৱাই দিব বঢ়াই দিয়াৰ পিছত এই ৱেবছাইটটো বহাই আপোনালোকে ক্ৰেডিট ইউজাৰত ক্লিক কৰিব ক্ৰেডিট ইউজাৰত ক্ৰেডিক কৰাৰ লগে লগে কিন্তু আপোনাৰ আইডি হৈ যাব অৰ্থাৎ আপোনাৰ মোবাইল নাম্বাৰটো আপোনাৰ আইডি হৈ যাব আপুনি যেতিয়া আপোনাৰ মোবাইল নাম্বাৰ আৰু কেপচাৰ ক'ডৰ সহায়ত আপোনালোকে অ'পেন কৰিব অ'পেন কৰাৰ লগে লগে কিন্তু আপোনালোকৰ হোমৰ্ক্ড এনেকুৱাই আহি যাব আপোনালোকে ফাৰ্ষ্ট টাইম ইয়াৰ পৰা আপোনালোকৰ ষ্টেটটো চিলেক্ট কৰিব তাৰপিছত আপুনি কোনটো খেতি কৰিছে সেইটোত চিলেক্ট কৰি দিব প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা যদি আপুনি আবেদন কৰিব বিচাৰে ইয়াতে টিট লগাই দিব অ'কে টিট লগাৰ পিছত আপোনালোকে ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত আপোনালোকৰ হোমৰ্কৰ্ড এনেকুৱাকৈ আহি যাব তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে যদি ইয়াতে এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব এই যিটো এপ্লিকেশ্যন ফৰ্ম অপশ্যন দেখিবলৈ সেইটো ছাইডত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ হোমৰ্ক এনেকুৱাকৈ আহি যাব আপোনালোকে যিহেতু ফাৰ্ষ্ট টাইম এপ্লাই কৰিব তাৰ বাবে আপোনালোকে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব আপুনি যদি আপোনাৰ বেংকৰ আই এফ চি ক'ডটো দিব বিচাৰে তেনেহ'লে আপোনালোকে ই এছ কৰিব আৰু যদি নিদিব বিচাৰে নকৰিব আপোনালোকে পৰাপক্ষত কি কৰিব ইয়াতে আই এফ চি ক'ডটো বঢ়াই দিব আইফ চি ক'ডটো বহাই ভেৰিফাই অপশ্যনত ক্লিক কৰি দিব হৈ যাব তাৰপিছত আপোনালোকে ইয়াতে ষ্টেট নেম বেংক নেম আপোনাৰ বেংকৰ ডিটেইলছখিনি ইয়াতে আপোনালোকে বঢ়াব লাগিব বহাই আপোনালোকে জাষ্ট চাবমিট এণ্ড কণ্টিনিউত ক্লিক কৰি দিব অ'কে তাৰপিছত আপোনালোকে যেতিয়া এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত যদি আপুনি টকাখিনি নিদিয়ে তেনেহ'লে আপোনালোকে চাওক পেইড এপ্লিকেশ্যন এটা অপশ্যন আছে এটা হ'ল আনপেড এপ্লিকেশ্যন আপোনালোকে এপ্লাই কৰাৰ পিছতে কিন্তু আনপেইড এপ্লিকেশ্যনত ক্লিক কৰি কিন্তু আপোনালোকে ইয়াতে পেইড কৰিব পাৰিব অৰ্থাৎ আপোনাৰ টকাখিনি আপুনি জমা দি দিব পাৰিব তাৰপিছত আগেবোৰ আপোনালোকে থুৰমুৰি গ'ল ধৰি লওক বুজি পাইছে যদি আপোনালোকে এপ্লাই কৰাত কোনো ধৰণৰ অসুবিধা হয় তেনেহ'লে আপোনাৰ ওচৰত থকা চেলচ চেণ্টাৰত যায় আপোনালোকে অতি সহজতে এপ্লাই কৰি দিয়ক অন্যথা আপোনালোকে তেনেহ'লে আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টত থকা এগ্ৰিকালচাৰ অফিচত যায়ো কিন্তু আপুনি ইয়াতে আবেদন কৰিব পাৰিব মই আকৌ এবাৰ আপোনালোকক জনাই দিছোঁ যে আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টত থকা এগ্ৰিকালচাৰ অফিচত যায়ো কিন্তু আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব তো ফ্ৰেণ্ড ক'লো আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে আৰু আপোনালোকৰ নিশ্চয় কনফাৰ্ম হৈ গৈছে যে প্ৰধানমন্ত্ৰী ফচল যোজনা কি বা ইয়াৰ পৰা কি কি সুবিধা কৃষকসকলে পাব ত' ফ্ৰেণ্ড ক'লাক আজিলৈ ইমানেই জয় হিন্দ জয় অসম বাই বাই